গিল তিনিজনী আছে, লার্জ হোয়াইট ইয়র্কশায়ার, এটো F1 গিল্ট। ভিডিওটোত আছিলে গাহৰি পালক এজনৰ কাহিনী, কেনেকৈ তেখেতে কৰ্মসংস্থাপন কৰি নিজে আগুৱাই গৈছিলে। এইখিনি মোৰ মেডিচিন যিখিনি ইউজ কৰোঁ, ইয়াতে মই ৰাখোঁ ইকলেটতে। সিহঁতক 200 গ্ৰামকৈ ডিহুজ খুৱাইছিলোঁ, 3 টাইম খুৱাইছিলোঁ, আৰু পৰ্যায়ক্ৰমে সিহঁতক দানাবিলাক মই বঢ়াই গৈছিলোঁ। নমস্কাৰ বন্ধুসকল, মই তিলক আপোনালোকক স্বাগত জনাইছোঁ নতুন এক ভিডিঅ'ৰ মাজলৈ। আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে। হয় বন্ধুসকল, আজিৰ দিনত আমি ক'বই লাগিব, আমাৰ যুৱক যুৱতীসকলে সংস্থাপনৰ কাৰণে অ'ত ত'ত মানে ঢাপলি মেলি ফুৰিবলগীয়া হৈছে। কিন্তু তাৰ মাজতেও আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ নাৰায়ণপুৰৰ কছাৰী পথাৰৰ আমাৰ ৰাজীৱ বসুমতাৰীয়ে এক মানে সংস্থাপনৰ বাট মুকলি কৰি লৈছে। তেওঁ ধুনীয়াকৈ পিগাৰী ফাৰ্মিং কৰি পেলাই তেওঁ এক সংস্থাপনৰ বাট তেওঁ মুকলি কৰি ল'বলৈ সক্ষম হৈছে। তাৰ লগতে তেওঁ আনকো উৎসাহিত কৰি তুলিছে, ওচৰ চুবুৰীয়া সকলোকো তেওঁ সহায় কৰিছে এই ক্ষেত্ৰত। গতিকে তেওঁ নিজে এই ক্ষেত্ৰত জড়িত হোৱাৰ লগতে তেওঁৰ এক আৰু এক সুকীয়া মানে পৰিচয় আছে, নতুনকৈ সংগঠিত হোৱা এক সংস্থা সদ অসম গাহৰি পালক সংস্থাৰ। তেওঁ অসম প্ৰান্তৰ প্ৰচাৰক সম্পাদক হিচাপেও দায়িত্ব লাভ কৰিছে। বন্ধুসকল, তেওঁৰ পৰা আমি এতিয়া জানিবলৈ চেষ্টা কৰোঁ আহক, তেওঁ কেনেকুৱা ব্যৱস্থা ৰাজিৰে আগবাঢ়িছিল আৰু কিমান পইচা তেওঁ ইনভেষ্ট কৰিছিল, ক'ৰ পৰা পোৱালি পাইছিল, কেনেকুৱা ব্যৱস্থা ৰাজিৰে তেওঁ আগবাঢ়িছিল, এই সকলো কথা আহক তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰোঁ। প্ৰথমে মই তিলক মুছাহাৰী নামৰ ইউটিউব চেনেললৈ ধন্যবাদ আৰু শুভকামনা যাচিছোঁ মোক এনেধৰণে এটা ভিডিঅ' বনাবৰ কাৰণে সুযোগ দিয়াৰ বাবে, অৰ্থাৎ মোৰ এখন ক্ষুদ্ৰ গাহৰি ফাৰ্ম দেখুৱাবৰ বাবে সুবিধা দিয়াৰ বাবে। মোৰ নাম ৰাজীৱ বসুমতাৰী, মোৰ ঘৰ লখিমপুৰ নাৰায়ণপুৰৰ কছাৰী পথাৰত, আৰু মই এনেদৰে মুকলি আকাশৰ তলত এক সংগ্ৰাম চলাই যাবৰ কাৰণে আগবাঢ়িছোঁ, আৰু মোৰ লগতে আৰু আন 10 জনকো মই স্বাৱলম্বী হোৱাৰ দিশ দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিম, আৰু মই নিজেও সহায় কৰিম বুলি আশা ৰাখি মই এনেদৰে সংগ্ৰাম চলাই গৈছোঁ। বাৰু ৰাজীৱ, কওকচোন বাৰু, প্ৰথম কথাটো হ'ল কি, আমি জনামতে তুমি এজন গ্ৰেজুৱেশ্যন কৰা ল'ৰা হয়, কিন্তু তাৰপিছতো মানে যিহেতু ইয়াতে গাহৰি ফাৰ্মিং কৰিবলৈ কাৰণে মনস্থ হ'লা, তো প্ৰথম প্ৰাৰম্ভিক সময়ত কেনেধৰণৰ কি ব্যৱস্থা ৰাজিৰে এই কথাষাৰ ভাবিলা যে মই পিগাৰী ফাৰ্মিং কৰিব বিচাৰোঁ, সেই কথাটো কেনেকুৱাকৈ মনলৈ আহিল মানে? হয়, গাহৰি পোহাৰ কথাটো মনলৈ কেনেকৈ আহিল বুলি ক'বলৈ গ'লে মই প্ৰথমে ক'ব লাগিব, প্ৰথমতে মই ফেচবুকত পাইছিলোঁ, উপাৰ্জন নামৰ এটা ফেচবুক পেজত মই এটা ভিডিঅ' পাইছিলোঁ। ভিডিঅ'টোত আছিলে গাহৰি পালক এজনৰ কাহিনী, কেনেকৈ তেখেতে কৰ্মসংস্থাপন কৰি নিজে আগুৱাই গৈছিলে, আৰু সেই ভিডিঅ'টো চাই মই খুব অনুপ্ৰেৰণা পাইছিলোঁ, আৰু ময়ো সেই কামটোৰ বিষয়ে, অৰ্থাৎ সেই গাহৰি পালনৰ ওপৰত মই আকৃষ্ট হৈছিলোঁ, আৰু সেই অভিমুখে মই এখন, অৰ্থাৎ সেই ফাৰ্মখনলৈ মই ৰাওনা হৈছিলোঁ মোৰ ভাতৃপ্ৰতিম, অৰ্থাৎ মোৰ বন্ধু উত্তম বসুমতাৰীৰ লগত। আৰু সেই ফাৰ্মখন অৱস্থিত আছিলে লখিমপুৰ জিলাৰ কদমৰ লামুগাঁৱত, আৰু সেই ফাৰ্মখনত গৈ আমি ৰতন দাৰ লগত, অৰ্থাৎ সেই ধুনুগুনু পিগ ফাৰ্মখনৰ স্বত্বাধিকাৰী ৰতন গগৈ দাৰ লগত আমি কথা বতৰা পাতিছিলোঁ, আৰু তেখেতে যথেষ্ট অনুপ্ৰেৰণা আমাক যোগাইছিলে, আৰু তেখেত সঁচাকৈ বহুত সহজ সৰল আৰু কষ্ট কৰিব পৰা এজন মানুহ, আৰু তেখেতৰ পৰা যথেষ্ট অনুপ্ৰেৰণা লওঁ মই এই ফাৰ্মখন ষ্টাৰ্ট কৰিব। হয় ৰাজীৱ, তুমি এনেধৰণেৰে আগবাঢ়ি যাওক, তাৰে আমাৰ শুভকামনা থাকিল। আৰু মন কৰিলে চোন বাকৰি মাটিও ধন বুলি কোৱা এটা আমাৰ কথাষাৰো আছে, কিন্তু বৰ্তমান সময়ত তুমি এষাৰ কথা কোৱা, ইয়াতে তুমি কিমানটা গাহৰি ৰাখিছ বা কি কি জাতৰ মানে গাহৰি ৰাখিছ? হয়, মোৰ ফাৰ্মখনৰ নাম হ'ল পৰিধি গ্ৰুপছ, মই ব্ৰিডিং ফাৰ্ম হিচাপে আৰম্ভ কৰিছোঁ, মই পোৱালি প্ৰডাকশ্যনৰ কাৰণে এই পিকলেটবিলাক আনি ফাৰ্ম ষ্টাৰ্ট কৰিছোঁ। মোৰ টোটেল ইয়াতে আছে 11টা, আপোনালোকক দেখাইছোঁ, এয়া মোৰ প্ৰথম ৰুম। প্ৰথম ৰুমটোত 2টা বৰ ৰখা হৈছে, এটা ডিউৰকৰ বৰ, আৰু এটা এইটো আপোনাৰ F1 বৰ হয়, ইয়াতে একেলগে ৰাখিছোঁ।
যিহেতু মোৰ আৰু কনষ্ট্ৰাকশ্যনৰ কাম বাকী আছে এতিয়াও। এই দুটা বৰ ইয়াতে থোৱা হৈছে, সেইটো প্ৰায় 70 কেজিমান হৈ যাব। ছেকেণ্ড ৰুমটোত আছে আমাৰ গিল্ট আছে, F1 গিল্ট আছে তিনিজনী। আৰু এইটো 3 নম্বৰ ৰুম, ইয়াতো গিল্ট তিনিজনী আছে, লাৰ্জ হোৱাইট য়ৰ্কশায়াৰ। এইটো F1 গিল্ট। এইটো 4 নম্বৰ ৰুমত আমাৰ দুটা গিল্ট আছে, মোৰ টোটেল 9 জনী গিল্ট হয় ইয়াতে ৰখা হৈছে। ইয়াত আছে এজনী গিল্ট, পিয়'ৰ লাৰ্জ হোৱাইট য়ৰ্কশায়াৰ এজনী, প্ৰায় 90 কেজিমান হ'ব। এজনীক মই ছাৰ্ভিচ দিয়া আজি 15 দিন হৈছে। এনেধৰণে মই গাহৰিকেইটা ৰাখিছোঁ বৰ্তমান। মোৰ কনষ্ট্ৰাকশ্যনৰ কাম অলপ বাকী আছে, ইয়াতে বনাম বুলি ভাবিছোঁ ইডোখৰতে, আৰু এটা ৰৌ এনেকৈ বনাম বুলি ভাবিছোঁ। হয় হয়, ভাল কথা, এনেধৰণৰ আগবাঢ়ক বুলি কৈ আমাৰ ফালৰ পৰা শুভকামনা থাকিল। কিন্তু প্ৰথম অৱস্থাত তুমি যেতিয়া আৰম্ভ কৰিছিলা তেতিয়া যিটো ঘৰ বনালা, ইয়াতে দেখিছোঁ মই ধুনীয়াকৈ বাঁহৰে মানে বনাইছে। হয়তো আমাৰ ইচ্ছুক যিসকল ফাৰ্মিং কৰিব বিচাৰি আছে তেওঁলোকে হয়তো ভাবিব পাৰে যে ঘৰ বনাবলৈ যাওঁতে বহুতখিনি খৰচা হৈ যায়, তেনেধৰণৰ ভাবিব পাৰে। কিন্তু মই ইয়াতে দেখিছোঁ যে তুমি ইয়াত বৰ ধুনীয়াকৈ বাঁহৰে মানে হয়তো খুব কম এটা খৰচাতে এনেধৰণৰ ব্যৱস্থা আজি কৰিব পৰা যায়। তো গতিকে ঘৰখন বনাবলৈ যাওঁতে তো গতিকে কিমান খৰচা তোমাৰ প্ৰথমতে হৈছিলে, সেই কথাটো অকণমান জনাই দিলে ভাল হয়। লগতে প্ৰথম অৱস্থাত তুমি গাহৰিক কি দানা দিছিলা আৰু এতিয়া কি দানা দিয়া আৰু কেনেধৰণৰ ব্যৱস্থা আজিৰে গাহৰিবোৰক ৰখা, সেই কথাটো অকণমান কৈ দিলে ভাল হয়। হয়, মোৰ ঘৰ বনোৱাৰ ক্ষেত্ৰত মোৰ বাজেটৰ কথা ক'বলৈ গ'লে মোৰ এই ঘৰটো বনাওঁতে 50,000 মান গৈছিলে। আৰু মোৰ এই চাৰিওফালৰ যিটো বায়ো ছিকিউৰিটিৰ কাৰণে মই গ্ৰীণ হাউচৰ পৰ্দা লগাইছোঁ, সেইটোৰ কাৰণে মোৰ 7,000 মান গৈছিলে। আৰু প্লাছ মোৰ মই ধুনুগুনু পিক ফাৰ্মৰ পৰা মই এই ব্ৰীডখিনি আনিছিলোঁ। মোৰ গুৰু, পুনৰবাৰ কৈছোঁ, ৰতন গগৈ ছাৰে মোক ব্ৰীডখিনি ছিলেকশ্যন কৰিছিলে, দুই এটা ময়ো ছিলেকশ্যন কৰিছিলোঁ। আৰু পিকলেটখিনিত মোৰ টোটেল 70,000 গৈছিলে। আৰু মই দানা প্ৰথমতে ডি হিউজ খুৱাইছিলোঁ সৰু অৱস্থাতে পিকলেটতে, সিহঁতক 200 গ্ৰামকৈ ডি হিউজ খুৱাইছিলোঁ, 3 টাইম খুৱাইছিলোঁ। আৰু পৰ্যায়ক্ৰমে সিহঁতক দানাবিলাক মই বঢ়াই গৈছিলোঁ, এটা ফিট শ্বিডিউল অনুসৰি, এটা ফিট ৰিকুৱাৰমেণ্টত। আৰু মই ইউজ কৰিছিলোঁ গডৰেজৰ দানা, গডৰেজৰ গ্ৰৱাৰ ইউজ কৰিছিলোঁ। আৰু গডৰেজৰ মাজতে কেইদিনমান আগত মই ফিনিচাৰ ইউজ কৰিছিলোঁ। আৰু এতিয়া মই সোনা প্ৰাইভেট লিমিটেডৰ ফিনিচাৰ ইউজ কৰিছোঁ। আৰু মই ইয়াতে পটাছ পানী ব্যৱহাৰ কৰোঁ, সিহঁতক সপ্তাহৰ মূৰে মূৰে গা ধুৱাওঁ আৰু মজিয়াখনত পটাছ পানী ছটিয়াই দিওঁ। আৰু সদায় মই চাফ কৰোঁ, খুব পৰিষ্কাৰ কৰি থ'বলৈ যত্ন কৰোঁ। আৰু এইখিনি মোৰ মেডিচিন যিখিনি ইউজ কৰোঁ ইয়াতে মই ৰাখোঁ। আৰু মেডিচিন ইউজ কৰিছিলোঁ, বাকীখিনি ঘৰত থোৱা আছে। ইয়াতে আছে টপিকিউৰ প্লাছ আৰু পটাছ থৈ দিয়া আছে, আৰু এলবুমাৰ থোৱা আছে, আৰু সিহঁতৰ জ্বৰ জুখিবৰ কাৰণে থাৰ্মোমিটাৰ থৈ দিয়া আছে। হয়, আপোনালোকে দেখিলে মোৰ ক্ষুদ্ৰ গাহৰি ফাৰ্মখন। সকলোকে ধন্যবাদ জনাইছোঁ।
সকলোৱে ভালে থাকিব, ভগৱানে সকলোকে মঙ্গল কৰক, আৰু আপোনালোকে মোক আশীৰ্বাদ দিব যাতে মই আৰু আগুৱাই যাব পাৰোঁ। আৰু তিলক মোছাহাৰী নামৰ ইউটিউব চেনেলটিক সকলোৱে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। বন্ধুসকল, আপোনালোকক মই জনাই দিওঁ, ৰাজীৱ বসুমতাৰীয়ে পোৱালি যিটো ছাপ্লাইও তেওঁ কৰে, তো গতিকে আপোনালোকক যদি পোৱালি যদি প্ৰয়োজন হৈছে, যদি আপোনালোকে গাহৰি পুহিম বুলি কৈ ভাবিছে আৰু তাৰ কাৰণে যদি আপোনালোকক পোৱালি প্ৰয়োজন হয়, আপোনালোকে ৰাজীৱ বসুমতাৰীৰ লগত কণ্টেক্ট কৰি ল'ব পাৰে। আৰু বিভিন্ন ধৰণৰ আপোনালোকে যদি কথা জানিবলগীয়া আছে, যিকোনো টিপছৰ কথা বা যিকোনো আপোনালোকে গাহৰি পালন কৰিবলৈ যাওঁতে যিকেইটা আমি কথা জানিবলগীয়া, যদি আৰু বিশদভাৱে আপোনালোকে যদি বহলভাৱে আৰু যদি অধিক জানিব বিচাৰে, তো আপোনালোকে ৰাজীৱ বসুমতাৰীৰ লগত কণ্টেক্ট কৰি ল'ব, মই ডিছক্ৰিপশ্যনত তেওঁৰ কণ্টেক্ট নম্বৰটো দি দিম। বন্ধুসকল, আপোনালোকে ভিডিঅ'টি চাই কেনে পালে নিশ্চয় আপোনালোকে কমেণ্টত জনাব। আপোনালোকে যদি ভিডিঅ'টি চাই ভাল পাইছে নিশ্চয় লাইক কৰিব, আৰু এই ভিডিঅ'টি প্লিজ শ্বেয়াৰ কৰি পেলাই আনকো উৎসাহিত কৰি তোলক। আৰু এনেধৰণৰ ভিডিঅ' ভৱিষ্যতেও পাবলৈ কাৰণে প্লিজ চেনেলটি নিশ্চয় ছাবস্ক্ৰাইব কৰি পেলাই ন'টিফিকেশ্যন বেল দি অলপ নিশ্চয় ছিলেকশ্যন কৰি লওক, যাতে মই ভিডিঅ' আপডেট দিয়াৰ লগে লগে আপুনি চাবলৈ পায়। তো ভিডিঅ'টি সম্পূৰ্ণ চোৱাৰ কাৰণে ধন্যবাদ।